নিশ্চয়কৈ আগন্তুক যি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ যি চাকৰিৰ কাৰণে দেখিবলৈ পোৱা যায় যে প্ৰাৰ্থীসকল সাজু হৈছে, তেওঁলোকে ভিন্ন স্থানতে প্ৰশিক্ষণ লৈ আছে আৰু তেনে সময়তে দৰং জিলা বিজেপি যুৱ মৰ্চাৰ ফালৰ পৰা যুৱক যুৱতীসকলক বিশেষ প্ৰশিক্ষণ প্ৰদান কৰা হৈছে। আৰু মই উপস্থিত আছোঁ দৰং জিলা বিজেপিৰ কাৰ্যালয়ত আৰু দৰং জিলা বিজেপিৰ কাৰ্যালয়ত ৰাজ্যিক সভাপতিগৰাকী যুৱ মৰ্চাৰ সভাপতিগৰাকী আহি উপস্থিত আছোঁ। লগতে চিপাঝাৰৰ বিধায়ক মহোদয় আছে, প্ৰথমতে চিপাঝাৰৰ বিধায়ক মহোদয়ৰ ওচৰলৈ গৈছোঁ। আচলতে যিহেতু চিপাঝাৰতো বহু যুৱক যুৱতীক আচলতে এই তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে তেওঁলোকক প্ৰশিক্ষণ প্ৰদান কৰা হৈছে। প্ৰথম আপুনি পদক্ষেপটো লৈছিলে আজি দৰং জিলা বিজেপি কাৰ্যালয়তো দ্বিতীয়বাৰৰ কাৰণে এই যুৱক যুৱতীসকলক প্ৰশিক্ষণ প্ৰদান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে যুৱ মৰ্চাৰ ফালৰ পৰা। কিমান ল'ৰা ছোৱালী ইয়াতে যোগদান কৰিছে আৰু উদ্দেশ্য কি আচলতে আপোনালোকৰ এই প্ৰশিক্ষণ প্ৰদান কৰা? আজি আমাৰ সমগ্ৰ দৰং জিলাখনত চিপাঝাৰ আৰু মঙলদৈত যিখিনি ল'ৰা ছোৱালীয়ে যুৱক যুৱতীয়ে আজি চতুৰ্থ শ্ৰেণীৰ আৰু তৃতীয় শ্ৰেণীৰ আমাৰ যি পৰীক্ষা হ'ব, এই পৰীক্ষাৰ বাবে ইয়াত যিধৰণে কোচিং আৰম্ভ কৰিবৰ কাৰণে আহিছে, এইসকলৰ সৰহভাগে হৈছে দুখীয়া ছাত্ৰ ছাত্ৰী। এইসকলে কোচিং কৰি পেলাই নিৰ্দিষ্ট ধৰণে তেওঁলোকে কোচিং কৰাৰ কাৰণে পইচা দিবলৈ তেওঁলোকৰ সমৰ্থ নাই বাবেই আজি আমাৰ যুৱ মৰ্চাৰ কাৰ্যকৰ্তাসকলৰ সহযোগত আমাৰ গুৰুজী দাসে হওক বা আমিয়ে হওক, আমি কি কৰিছোঁ যে ভাৰতীয় জনতা পাৰ্টীৰ উদ্যোগত আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যিটো নেকি এটা মানে শুদ্ধ আৰু এটা পৰিশুদ্ধ যাত্ৰা এটা আৰম্ভ কৰিছে নিয়োগৰ ক্ষেত্ৰত, মেধাৰ ক্ষেত্ৰত, সেইটোকে আমি ছাপোৰ্ট কৰি পেলাই সমৰ্থন কৰি পেলাই আমি কি কৰিছোঁ যে এই ধৰণে যুৱ মৰ্চাৰ জৰিয়তে আজি এই কাৰ্যসূচীটো আজি আৰম্ভ কৰিছোঁ আমাৰ ৰাকেশ দাস ডাঙৰীয়াই। একেধৰণে আমি চিপাঝাৰটোক সেইধৰণে আমি আৰম্ভ কৰিছোঁ। আমি ভাবোঁ যে এইটো এটা নতুন মাত্ৰা পাইছে আৰু ছাত্ৰ ছাত্ৰীসকলে, দুখীয়া ছাত্ৰ ছাত্ৰীসকলে আৰু যুৱক যুৱতীসকলে এটা নতুন ধৰণে প্ৰেৰণা পাইছে। এই প্ৰেৰণাই হ'ব আমাৰ কাৰণে আটাইতকৈ আকাশ চোৱাৰ মূল স্তম্ভ। চৰকাৰে আচলতে স্বচ্ছ নিকা চাকৰি দিয়াৰ কাৰণে চৰকাৰখনে ব্যৱস্থা লৈ আছে। লগতে যুৱ মৰ্চাৰ ফালৰ পৰা, আপোনালোকৰ ফালৰ পৰা এই এক ব্যতিক্ৰমী ব্যৱস্থাই প্ৰথমবাৰৰ কাৰণে দেখিছোঁ আমি যে বিজেপি যুৱ মৰ্চাৰ ফালৰ পৰা যুৱক যুৱতীসকলক প্ৰশিক্ষণ প্ৰদান কৰি যাতে তেওঁলোকে চাকৰি লাভ কৰিব পাৰে তাৰ ব্যৱস্থা আপোনালোকে কৰিছে, কি আশা দেখিছে ইয়াৰ জৰিয়তে? প্ৰথমবাৰ নহয় এনেকুৱা ধৰণৰ কাৰ্যক্ৰম যুৱ মৰ্চাই কৰিয়ে থাকে। প্ৰশ্নটো হৈছে যে নিকা ব্যৱস্থা এটা সকলোৰে সুবিধা, যুৱ সংগঠন আমাৰ দায়িত্ব আছে, তো আমি ভাবোঁ যে যোগ্যজনে যোগ্য পদত অধিষ্ঠিত হওক, সেই ক্ষেত্ৰত এটা ৰাজনৈতিক সংগঠনৰ উপৰিও সামাজিক সংগঠনৰ জৰিয়তে আন দহজনক যাতে আমি সেই ৰাস্তাটো দেখাই দিব পাৰোঁ যে যোগ্য পদত যোগ্য এজনক অধিষ্ঠিত কৰাৰ ক্ষেত্ৰত ভাৰতীয় জনতা যুৱ মৰ্চাই এটা সাকুস্বৰূপ, এখন ব্ৰিজস্বৰূপ হ'ব পাৰে। তাৰ উদ্দেশ্যে আমি ইয়াত কৰিছোঁ, আৰম্ভণি দৰং জিলাৰ পৰা হৈছে, সমগ্ৰ অসমত হ'ব আৰু যিমান পাৰোঁ আমি যুৱ প্ৰজন্মক সঠিক পথত সঠিক যাত্ৰাৰে এই যিটো আমাৰ চৰকাৰৰ ব্যৱস্থা, সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যিটো সপোন যে নিকা ব্যৱস্থাৰ মাধ্যমেৰে উচিতজনক আৰু যোগ্যজনক মানে পদত, সুস্থ পদত মানে অধিষ্ঠিত কৰিব লাগে, সেই ক্ষেত্ৰত যুৱ মৰ্চাই যিমানখিনি পাৰে সহায় কৰি যাব। দৰঙৰ কোন কোন প্ৰান্তৰ পৰা যুৱক যুৱতীসকল ইয়াতে আহিছে? এতিয়া আমাৰ প্ৰথমতে আৰম্ভ কৰা হৈছিল চিপাঝাৰ বিধানসভা সমষ্টিত, সন্মানীয় বিধায়ক মহোদয় আমাৰ লগতে আছে, তেখেতে চিপাঝাৰ বিধানসভা সমষ্টিৰ সমগ্ৰ যুৱক যুৱতীক সামৰি পেলাই এই যি বিনামূলীয়া পাঠ্যক্ৰম শিক্ষা তেখেতে আৰম্ভ কৰিছিল। প্ৰথমতে আমি প্ৰায় 200-250 ছাত্ৰ ছাত্ৰীৰ এটা ভিৰ দেখা পাইছিলোঁ, ক্ৰমান্বয়ে বাঢ়ি গৈ গৈ এতিয়া 400+ ছাত্ৰ ছাত্ৰী হৈছে। আমি শ্বিফ্ট ৱাইজ ভগাই ল'ব লগা হৈছে, আবেলি এটা ৰাতিপুৱা এটা ভগাই ল'ব লগা হৈছে শ্ৰেণী ৱাইজ। ঠিক তেনেকৈ আমি মঙলদৈত আৰম্ভ কৰিছোঁ আজিৰে পৰা, আমাৰ সন্মানীয় ৰাজ্যিক সভাপতি মহোদয় আজি এই অনুষ্ঠানৰ শুভাৰম্ভ কৰিলে, সন্মানীয় গুৰুজ্যোতি দাসদেৱৰ উদ্যোগত আৰু যুৱ মৰ্চাৰ সহযোগত যি এই অনুষ্ঠান আৰম্ভ হৈছে, আমি প্ৰথমতে 100 ছাত্ৰ ছাত্ৰীৰ সঁহাৰি পাইছিলোঁ, এতিয়া গৈ গৈ প্ৰায় 200+ ছাত্ৰ ছাত্ৰী আমাৰ ওচৰ চাপিছে, আৰু কিছু সংখ্যক ছাত্ৰ ছাত্ৰী আমাৰ আহিব। আৰু এই মঙলদৈৰে বিশেষ শিক্ষক দীপাংকৰ মহন্ত ডাঙৰীয়াই বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে, তেখেতসকলৰ লগত আৰু কেইগৰাকীমান শিক্ষক আছে যিয়ে এই ব্যৱস্থাটো আগবঢ়াই নি আছে। আৰু আমি যিমান দিনীয়া হ'ব আপোনালোকৰ আমাৰ এইটো 25 দিনীয়া হ'ব, 50 ঘণ্টীয়া কাৰ্যক্ৰম, চিপাঝাৰত 60 ঘণ্টীয়া কাৰ্যক্ৰম, 30 দিনীয়া হ'ব। কোন কোন ঠাইৰ পৰা আহিছে বিশেষকৈ এতিয়া মঙলদৈত? আমি মঙলদৈ সমষ্টিৰেই নহয়, দৰঙৰ ভিন্ন প্ৰান্তৰ পৰা ছাত্ৰ ছাত্ৰী আহিছে, শিক্ষাৰ্থী আহিছে। চিপাঝাৰতো ঠিক তেনেকৈ, কেৱল চিপাঝাৰ সমষ্টিৰেই নহয়, আজি চিপাঝাৰ সমষ্টি কিছু ভৌগোলিক ক্ষেত্ৰত কিছু ধৰণৰ কিছু পৰিমাণে বৰ্ধিত হৈছে, তাৰ পৰাও ছাত্ৰ ছাত্ৰী আহিছে আৰু সমষ্টিৰ বাহিৰৰ কিছু ছাত্ৰ ছাত্ৰীয়ে তাত অংশগ্ৰহণ কৰিছে। নিশ্চয়কৈ যুৱ মৰ্চা, বিজেপি যুৱ মৰ্চাৰ উদ্যোগত দেখিবলৈ পোৱা গৈছে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ যি পৰীক্ষাৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে প্ৰশিক্ষণ প্ৰদান কৰা হৈছে যুৱক যুৱতীসকলক জিলাখনৰ।